যদি আপুনি এজন গোটৰ সদস্য হয় আৰু আপোনালোকে এই মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ ফৰ্মখন আপোনালোকে নিশ্চয় জমা দিছিলে আৰু এই মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ ফৰ্মখন জমা দিলে আপোনালোকক জনাইছিল যে মুখ্যমন্ত্ৰী ডাঙৰদেৱে 10,000 টকাটো দিম কিন্তু আপোনালোকক এতিয়ালৈ 10,000 টকাটো কাকো দিয়া হোৱা নাই এই 10,000 টকাটো পাবলৈ আপোনালোকে বহুত ধৰণৰ বহুত কাম কৰিলে বহুত কিবা কিবি কৰিলে কিন্তু আপোনালোকে 10,000 টকাটো লাভ কৰিব পৰা নাই কিন্তু আজিৰ এই ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক এটা প্ৰচেছ দেখাম এটা কাম কৰিব লাগে এই কামটো কৰিলে নিশ্চয় আপোনালোকে 10,000 টকাটো লাভ কৰিব এটা আশা আছে মই 100% ক'ব নোৱাৰোঁ কিন্তু হ'লেও আপোনালোকে এই কামটো এবাৰ কৰি চাব ক'তো যাব নালাগে আপোনাৰ মোবাইল ফোনটোৰ জৰিয়তে আপোনালোকে কামটো কৰিব পাৰিব সেইবাবে মই আপোনালোকক দেখুৱাই আছোঁ প্ৰথমে আপোনালোকে কি কৰিব যিকোনো এখন ব্ৰাউজাৰ অ'পেন কৰি ল'ব মই মোৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ তাৰপিছত তাত চাৰ্চ বাৰ চাৰ্চ কৰিব CMO আসাম আপোনালোকে জাষ্ট CMO আসাম বুলি লিখি চাৰ্চ কৰিব চাৰ্চ কৰাৰ লগে লগে আপোনালোকে চাব পাৰিব যোনটো প্ৰথম লিংক আহিব আপোনালোকৰ ইয়াৰ চাব পাৰিছে আসাম ষ্টেট পৰ্টেল চিফ মিনিষ্টাৰ অফ আসাম এই অপশ্যনটোতে আপোনালোকে ক্লিক কৰি দিব এই অপশ্যনটোতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইদৰে এটা পৰ্টেল মুকলি হ'ব তাৰপিছত আপোনালোকে তলফালে যাব লওক আপোনালোকৰ তলফালে গৈ ইয়াত 3টা অপশ্যন চাব পাব আপোনালোকে এই 3টাৰ মাজৰ অপশ্যনটো যে আছে ৰাইট টু চিফ মিনিষ্টাৰ এই অপশ্যনটোতে আপোনালোকে তলফালে আহি আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব এৰ' এটা আছে এই এৰ'টো আছে যে এই এৰ'টোত আপোনালোকে জাষ্ট ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত এখন ফৰ্ম আহিব আপোনালোকে তলফালে যাব তলফালে আহি আপোনালোকে চাবলৈ এখন ফৰ্ম আছে মই আপোনালোকক জুম কৰি ডাঙৰ কৰি দেখাই আছোঁ তাৰপৰা ইয়াত ৰাইট টু চেম প্ৰথমে আপোনালোকৰ ইণ্টাৰ ফুল নেম আপোনালোকে এই ফৰ্মত যেনেকৈ আপোনাৰ নামটো দিলে ঠিক একেদৰে আপোনালোকে ইয়াত নামটো টাইপ কৰি দিব তাৰপিছত ইণ্টাৰ ইমেইল আপুনি এটা ইমেইল দি দিব ইয়াত তাৰপিছত ইণ্টাৰ মোবাইল নম্বৰ এতিয়া ফৰ্মত যোনখন মোবাইল নম্বৰ আছিলে ঠিক সেই মোবাইল নম্বৰটো ইয়াত দি দিব এইখিনি দিয়াৰ পিছত আপোনালোকে তলফালে আহিব তলফালে আহি ইয়াতে চাব আপলোড ডকুমেণ্ট চইচ ফালে আছে যে এতিয়া আপোনাৰ মোৰ এই মুখ্যমন্ত্ৰী মহিলা উদ্যমিতাৰ আঁচনিৰ যে ফৰ্মখন আছিলে আপুনি যে জমা দিছিলে সেই ফৰ্মখন নিশ্চয় আপোনালোকে ফটো মাৰি আহিছে সেই ফটোখন আপুনি এই চইচ ফালত ক্লিক কৰি আপোনালোকে ইয়াত আপলোড দিব লাগিব তাৰপিছত এতিয়া আপোনালোকে এখন মুখ্যমন্ত্ৰী ডাঙৰদেৱলৈ এখন দৰখাস্ত লিখিব লাগিব দৰখাস্ত কেনেকৈ লিখিব মই কৈ আছোঁ এই ইয়াত যে চাবছে লেটাৰ টু চিফ মিনিষ্টাৰ দৰখাস্তটো ঠিক আপোনালোকে এইদৰে লিখিব এতিয়া মই য'ত ফিলিং দ্য ব্লেংকছ থৈ দিছোঁ আপোনালোকে তাত আপোনাৰ গাঁও জিলা যিকোনো হয় এইটো আপুনি মিলাই মিলাই দি ল'ব এইখিনি কৰাৰ পিছত আপোনালোকে যদি তলত আহি আপোনালোকে চাব পাৰিব চেণ্ড মেছেজ আপোনালোকে জাষ্ট এইটো অপশ্যনটোত ক্লিক কৰি দিব এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ এখন ছাকচেছফুল এখন মেছেজ হ'ব সেই মেছেজটো আপোনালোকে স্ক্ৰীনশ্বট মাৰি ৰাখি দিব আৰু মই আপোনালোকক যে এখন দৰখাস্ত দেখালোঁ এই দৰখাস্তখন আপোনালোকে ডিছক্ৰিপশ্যনত পাই যাব সেই ডিছক্ৰিপশ্যনৰ পৰা আপোনালোকে লিখি ল'ব বা কপি কৰি পেষ্ট কৰি আপোনালোকে যেনেকৈ হয় আপোনালোকে লৈ ল'ব আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আৰু এই কামটো আপোনালোকে নিশ্চয় এবাৰ কৰি চাব কৰি চালে আপোনাৰ টকাটো নিশ্চয় আশা কৰিছোঁ আপোনালোকে সোমাব পাৰে